চৰ্চা কৰিছে এই সকলোখিনি ক্ষেত্ৰত তেওঁলোকক মানে অধিক সুৰক্ষা প্ৰদান কৰিব লাগে আৰু খাদ্য বস্তুৰ দামসমূহ তেওঁলোকে নিয়ন্ত্ৰণ কৰিব লাগে যাতে এতিয়া যিখিনি পৰিয়ালৰ প্ৰফিট হয় তেওঁলোকে প্ৰফিট হোৱাৰ পাছৰ পৰা তেওঁলোকে যিখিনি খাদ্য বস্তু তেওঁলোকে গ্ৰহণ কৰিব লাগে সেই খাদ্য বস্তুখিনি গ্ৰহণ কৰোঁতে যাতে তেওঁলোকৰ আৰ্থিকভাৱে কোনো অসুবিধাৰ সৃষ্টি নহয় তাৰ বাবে লক্ষ্য ৰাখি খাদ্য বস্তুবোৰ যোগানটো নিয়ন্ত্ৰণ কৰিব লাগে মানে দামসমূহ নিয়ন্ত্ৰণ কৰিব লাগে আৰু দুখীয়াসকলক বিনামূলীয়াকৈ প্ৰয়োজনীয় সামগ্ৰী যোগান ধৰিব লাগে আৰু ছাত্ৰজাতীয় শিক্ষাৰ ক্ষেত্ৰত আমাৰ যিখিনি ক্ষতি হৈছিলে সেই ক্ষতিখিনি বৰ্তমান অৱস্থাত যাতে তেওঁলোকে সকলোখিনি শিক্ষাৰ ক্ষেত্ৰত সফলতাসমূহ লাভ কৰিব পাৰে যিখিনি ক্ষতি হৈছিলে সেই ক্ষতিখিনি যাতে তেওঁলোকৰ পূৰণ কৰিবলৈ উন্নত ধৰণৰ ব্যৱস্থা ল'ব লাগে আৰু লগতে জন্মৰ পৰা এতিয়া আমাৰ যদিও আমি সকলোৱে মানে ভেকচিনৰ প্ৰদান কৰিছে ভেকচিন লৈছোঁ তথাপিও জন্মৰ পৰা 14 বছৰ বয়সলৈকে শিশুসকলক এতিয়ালৈকে ভেকচিনৰ কোনো ব্যৱস্থা কৰা নাই গতিকে সেই শিশুসকলকো যাতে এই ৰোগৰ পৰা প্ৰতিৰোধ মানে পায় তেওঁলোকে সেইবাবে প্ৰতিৰোধ ক্ষমতাৰ বাবে তেওঁলোকক জন্মৰ পৰা 14 বছৰ বয়সৰ শিশুসকলকো ভেকচিনৰ ব্যৱস্থা কৰিব লাগে পেণ্ডেমিকত সেই টপিকটো আজি যিটো যিটি অনুষ্ঠিত কৰা হৈছে মই সকলো টিম মেম্বাৰ্ছকে ধন্যবাদ জনাইছোঁ আমাক এটা প্লেটফৰ্ম লাগে সেইটো এটা ইম্পৰ্টেণ্ট টপিক হয় আমাক কথাখিনি দাঙি ধৰিবৰ কাৰণে যিটো প্লেটফৰ্ম দিছে সকলোকে মই ধন্যবাদ জনাইছোঁ চ' আমাৰ যিটো এক্টিভিটি দিয়া হৈছিলে দুটা কেটেগৰীত ভাগ কৰি দিছিলে ফাৰ্ষ্ট দিছিলে যে এক্টিভিটি যিখিনি ইহঁতে কৰি গৈছে ডিউৰিং দি আৰ্লি ফেজ যিটো ফেজত ক'ভিড পেণ্ডেমিকৰ সময়ত যিখিনি কাম কৰি গৈছে সেইখিনিৰ ওপৰত এটা লিষ্ট কৰিব দিছিলে আৰু নেক্সট দিছিলে যে যিখিনি এক্সপেক্টেড কৰিব পাৰি যিটো নেক্সট ফেজ আহি আছে সেই ফেজত কি কি কৰিব পাৰি সেইটোৰ ওপৰত আমাক এটা এক্টিভিটিজখিনি লিষ্ট কৰিব দিছিলে তো ফাৰ্ষ্ট যিখিনি এক্টিভিটি হৈ গ'ল সেইখিনি মই এক্সপ্লেইন কৰিবলৈ মোৰ সতীৰ্থ চেণ্টিনাৰ অনুৰোধ জনাইছোঁ প্ৰথমতে আমি জানো যে ফুড ছাপ্লাই বা মাস্ক চেনিটাইজাৰ আমি সকলোতে আমি যোনবিলাক ছাপ্লাই দিছিলে চবেই ফুড বা মাস্ক চবতে যোনবিলাক ভিলেজ এৰিয়া বা যোনখিনি মানে পিছপৰা ঠাইত সেইবিলাকত ফুড ছাপ্লাই মাস্ক চেনিটাইজাৰ সকলোতে দিয়া গৈছিলে তাৰোপৰি এৱাৰনেছ কেম্প এৱাৰনেছ জগাবলৈ বহুত বিভিন্ন ধৰণৰ ঠাইত কেম্প কৰা হৈছে যাতে মানুহক জনাব পাৰি মানে ক'ভিড পেণ্ডেমিকত কেনেকৈ আমি টেকেল কৰিব পাৰোঁ কেনেকৈ আমি কি কি ব্যৱহাৰ কৰিলে কি কি কেনেকৈ আমি সুৰক্ষিত হৈ থাকিব পাৰোঁ তাৰ 3 নম্বৰ পইণ্টটো হৈছে প্ৰভাইডিং প্ৰিলিমিনাৰী ট্ৰিটমেণ্ট টু দি ডিছএডভান্টেজেছ এৰিয়া ইয়াৰ অৰ্থাৎ মানে যোনখিনি প্ৰিলিমিনাৰী ট্ৰিটমেণ্ট মেডিকেল ট্ৰিটমেণ্টৰ কথা কৈছোঁ আমাৰ মোবাইল মেডিকেল টীমে বহুতখিনি ভিলেজ এৰিয়াত গৈ পেলাই বহুতখিনি মেডিকেল ট্ৰিটমেণ্ট প্ৰভাইড কৰিছে যিহেতু সেই সকলো মানুহে অকণমান ধৰি লওক যোনখিনি ভিতৰুৱা জেগা ওলাই আহিবলৈ অকণমান দিগদাৰ হয় সেইখিনিলৈ গৈ পেলাই মেডিকেল ট্ৰিটমেণ্টটো প্ৰভাইড কৰিছে তাৰপিছত হৈছে হেল্পিং পিপল টু ৰিচ দেয়াৰ হোম উইচ আৰ এংগেজ আউটচাইড দি আছাম বিভিন্ন ধৰণৰ মানুহ যোনবিলাক নিজৰ কামৰ ক্ষেত্ৰত বাহিৰত আছিলে সেই সকলোকে আমাৰ চৰকাৰৰ ফালৰ পৰা বা কিছুমান এন জি অ' দি ডনেশ্যন কৰি পেলাইও মানুহে নিজৰ ঘৰলৈ উভতি অনাৰ ব্যৱস্থা কৰিছিলে তাৰপিছত মেনুফেকচাৰিং ক'ভিড ৰিকুৱাৰমেণ্টছ এট ল' কষ্ট বহুতখিনি মানুহ ইয়াত উপস্থিত থকা মোৰ বন্ধু বান্ধৱীসকল যিহেতু আমি ক'ভিড-19 কি সেইটো আমি গম পাওঁ সেইবাবে ইয়াত চৰকাৰৰ ফালৰ পৰা আমাৰ কি কি সুবিধা হৈছে আৰু আমি তেওঁলোকৰ পৰা কি আশা কৰোঁ মই আমি গ্ৰুপ বনাই এটা ডিছকাশ্যন কৰিছিলোঁ সেইটো মই আপোনালোকৰ আগত অৱগত কৰিবলৈ লৈছোঁ কৰোণাৰ প্ৰভাৱে আমাক 2 বছৰ বহুত ক্ষতিসাধন কৰিলে যাৰ ফলত বহুতো লোকে মৃত্যু সাৱটি লৈছিল আৰু বহু লোকে মৃত্যুৰ সৈতে যুঁজি বহু যাতনা ভোগ কৰিব লগা হৈছিল ক'ভিড মহামাৰীয়ে শিক্ষাৰ্থীৰ জীৱনতো বহুত বেয়াকৈ প্ৰভাৱ পেলাইছিল যাৰ বাবে শিক্ষাখণ্ড পিছ পৰি ৰৈছিল শিক্ষাখণ্ডে শিক্ষাৰ্থীসকলক পাঠদানৰ বাবে অনলাইন ব্যৱস্থা কৰিছিল যাৰ বাবে সাধাৰণ আৰ্থিকভাৱে পিছপৰা পৰিয়ালৰ ছাত্ৰ ছাত্ৰীসকলে অনলাইন পাঠদানৰ পৰা বঞ্চিত হৈছিল
সকলো অনলাইন পাঠদানৰ পৰা বঞ্চিত হৈছিল আৰু কিছুমান ছাত্ৰ ছাত্ৰীয়ে অনলাইন পাঠদানৰ সুবিধা লৈ মোবাইলত অসৎ ব্যৱহাৰ কৰিছিল দুখীয়া আৰু আৰ্থিকভাৱে দুৰ্বল লোকসকলক চাকৰি কৰা লোকসকলৰ লগতে কিছুমান সংস্থাই খোৱা বোৱাৰ প্ৰয়োজনীয় বিভিন্ন সামগ্ৰী যোগান ধৰিছিল আৰু ঠায়ে ঠায়ে কিছুমান সংস্থাই দুখীয়া পৰিয়ালৰ ছাত্ৰ ছাত্ৰীসকলক অনলাইন পাঠদানৰ বাবে মোবাইল যোগান ধৰিছিল কোভিড পৰিস্থিতিত প্ৰায়বিলাক মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে এন এছ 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 আই কিউ এছ চিৰ ফালৰ পৰাও খাদ্য যোগান ধৰাৰ উপৰিও মাস্ক চেনিটাইজাৰ আদি যোগান ধৰিছিল এতিয়া আমি চৰকাৰ আৰু আমাৰ বহুতো সংস্থাৰ ফালৰ পৰা আমি কি বিচাৰোঁ সেইটো মই ইয়াত অৱগত কৰিবলৈ লৈছোঁ যোৱা দুবছৰে কভিডৰ পৰা হোৱা যিসকল যান্ত্ৰণা পুনৰাবৃত্তি নহয় তাৰ ওপৰত চৰকাৰ আৰু এন জি অ'বিলাকে গুৰুত্ব দিয়া উচিত বুলি আমি ভাবোঁ আকৌ পুনৰ কভিডৰ বাবে যাতে ছাত্ৰ ছাত্ৰীসকলৰ ছাত্ৰ ছাত্ৰীসকলৰ যুৱ প্ৰজন্মৰ শিক্ষাৰ ওপৰত বিৰূপ প্ৰভাৱ নপৰে তাৰ বাবে চৰকাৰ আৰু এন জি অ'সকলে এই লক্ষ্য কৰা উচিত বুলি আমি ভাবোঁ যিহেতু ওঠৰ বছৰ ঊৰ্ধৰ সকলো লোকৰ বাবে প্ৰতিষেধক টীকাকৰণৰ ব্যৱস্থা কৰা হৈছে আৰু পোন্ধৰ বছৰ বা ওঠৰ বছৰৰ ভিতৰৰ ল'ৰা ছোৱালীখিনিৰ বাবে বৰ্তমান প্ৰতিষেধক টীকাকৰণৰ ব্যৱস্থা কৰা হৈছে গতিকে পোন্ধৰ বছৰৰ তলৰ ল'ৰা ছোৱালীসকলক কভিড আক্ৰান্ত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰক তেওঁলোকৰ বাবে প্ৰতিষেধক টীকাকৰণৰ ব্যৱস্থা কৰিবলৈ আমি অনুৰোধ জনালোঁ বহুতো লোকে কভিড প্ৰতিষেধক ল'বলৈ এতিয়াও বাকী আছে তেওঁলোকক যাতে প্ৰতিষেধক লোৱাটো চৰকাৰে বাধ্যতামূলক কৰে তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ চৰকাৰক অনুৰোধ জনালোঁ যোৱা লকডাউনৰ সময়ত বিভিন্ন সংস্থাৰ লগতে চৰকাৰে দুখীয়া পৰিয়ালৰ লোকসকলক যিদৰে সহায় কৰিছিল আগলৈ যদি তেওঁলোক তেনেকুৱা পৰিস্থিতিৰ মুখামুখি হয় তাৰ তেতিয়া যাতে চৰকাৰৰ লগতে বিভিন্ন সংস্থাইও তেওঁলোকক সহায় কৰে আমি তাৰে আশা কৰিলোঁ আৰু সকলোকে মই এটাই অনুৰোধ কৰিছোঁ দুগাজ দূৰত্ব বৰ্তাই ৰখা মাস্ক পৰিধান কৰা আৰু লগতে সঘনাই হাত ধুই নিজকে কভিড সংক্ৰমণৰ পৰা বচাই ৰখা ধন্যবাদ কোভিড নাইণ্টিনৰ যিটো পেণ্ডামিকৰ টাইম আছিলে সেই সময়ত আমাৰ ইউনিট হিচাপে আমি কি কি কাম কৰিছিলোঁ ত' সেই বিষয়ে ফাৰ্ষ্টতে কৈছোঁ ফাৰ্ষ্ট আমি উই অৱেৰ আমাৰ ফেমিলি পিপল টু ৱেৰ মাস্ক এণ্ড মেইনটেইন ওৱান মিটাৰ ডিষ্টেঞ্চ ফ্ৰম ইচ আদাৰ যাতে কভিডটো মানে ইজনৰ পৰা সিজনলৈ বাগৰি যাব নোৱাৰে আমি সকলোৱে জানো কভিডটো ইজনৰ পৰা সিজনৰ সংস্পৰ্শত আহিলে বাগৰি যায় ত' কভিডটো যাতে বেছিকৈ বিয়পি যাব নোৱাৰে তাৰ বাবে আমি মানে আমাৰ যিটো লোকেলিটি পিপল আছিলে সকলোকে মাস্ক পিন্ধিবলৈ আৰু চেনিটাইজাৰ কৰিবলৈ প্লাছ এক মিটাৰ ডিষ্টেঞ্চ মেইনটেইন কৰিবৰ কাৰণে উপদেশ দিছিলোঁ আমি কৈছিলোঁ সজাগতা মানে আৰম্ভ কৰিছিলোঁ নাম্বাৰ টু এণ্ড ইভেন এৱাৰ্ড দেম নট টু কাম অফ দেয়াৰ হাউচ উইদাউট এনি পাৰ্টিকুলাৰ ৰিজন কোনো ধৰণৰ পাৰ্টিকুলাৰ ৰিজন নোহোৱাকৈ যাতে তেওঁলোক ঘৰৰ পৰা বাহিৰলৈ নাহে সেই বিষয়ে আমি সজাগ কৰিছিলোঁ তাৰপিছত আমি উই ভিজিটেড চাম অফ দ্য স্লাম এৰিয়া ইন আৱাৰ লোকেলিটি এণ্ড প্ৰভাইডেড দেম
মানে আমাৰ লোকেলিটিতে হওক বহুত এনেকুৱা ধৰণৰ দৰিদ্ৰ মানুহ আছিলে কোভিড নাইণ্টিনৰ কাৰণে কি হয় তেওঁলোকে সাধাৰণতে দিন হাজিৰা কৰি চলিছিলে আৰু কোভিড নাইণ্টিনৰ কাৰণে যেতিয়া লকডাউন হৈ গৈছিলে লকডাউন হোৱাৰ ফলত মানে তেওঁলোকৰ যিটো ডেইলি প্ৰয়োজনীয়তাখিনি প্ৰয়োজনীয়তাখিনি তেওঁলোকে পূৰণ কৰিব পৰা নাছিলে লাইক তেওঁলোকে কি হয় তেওঁলোকৰ নিজৰ খাদ্যবিলাক যোগাৰ কৰিব পৰা নাছিলে তো তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিছিলোঁ সেই এৰিয়াবিলাকত গৈছিলোঁ গৈ পিনি তাত কিছুমান ফুড প্ৰভাইড কৰিছিলোঁ যাতে তেওঁলোকৰ ডেইলি পূৰণটো সম্পূৰ্ণৰূপে আমি প্ৰভাইড কৰিব নোৱাৰিলোঁ মানে কিছু পৰিমাণে তেওঁলোকক সকাহ দিবলৈ চেষ্টা কৰিছিলোঁ তাৰপিছত উই এডভাইজ দোজ পিপুল হু ৱেৰ নট উইলিং টু টেক ভেকচিন ইন দ্য ফিয়াৰ অফ ডেথ এণ্ড মেড দেম আণ্ডাৰষ্টেণ্ড এবাউট দ্য বেনিফিট অফ টেকিং ভেকচিন তো বহুতো মানে কি হয় গাঁৱলীয়া মানুহত গাঁৱলীয়া ঠাইবিলাকত বহুতো এনেকুৱা ব্যক্তি আছিলে যিবিলাকে মানে ভয় কৰিছিলে ভেকচিন ল'বলৈ ভেকচিন ল'লে আমি মৰিয়ে যাম নেকি এনেকুৱা ধৰণৰ কিছুমান চিন্তাধাৰা আহিছিলে আৰু তেনেকুৱা যিখিনি পিপুল আছিলে তেওঁলোকক আমি এৱাৰ্ড কৰিছিলোঁ ভেকচিন কিয় ল'ব লাগে ভেকচিন ল'লে ইয়াৰ বেনিফিটবিলাক কি সেইবিলাকৰ বিষয়ে আমি তেওঁলোকক কৈছিলোঁ আৰু আফটাৰ ডেট এইখিনি কাম আমি কৰিছিলোঁ আফটাৰ ডেট যিখিনি এক্সপেক্টেশ্যন এতিয়া ক'ভিড নাইণ্টিনে হওক তাৰ এটা এটা নতুন নতুন ফেজ ওলাই আহি আছে তো সেই ফেজবিলাকত আমি গভৰ্ণমেণ্টৰ ফালৰ পৰা বা যিটো এন জি অ' নন গভৰ্ণমেণ্টৰ যিখিনি অৰ্গেনাইজেশ্যন সেইবিলাকৰ পৰা কি এক্সপেক্ট কৰিব পাৰোঁ বা এডুকেশ্যনেল যিবিলাক ইনষ্টিটিউট আছে বা ষ্টুডেণ্ট যিবিলাক ইউনিয়ন আছে ষ্টুডেণ্ট ইউনিয়ন বুলিয়ে নহয় যিকোনো ধৰণৰ যিবিলাক ইউনিয়ন আছে সেইবিলাকৰ পৰা কি এক্সপেক্ট কৰিব পাৰোঁ তাৰ বিষয়ে আমি লিখিছোঁ ফাৰ্ষ্ট আমি এক্সপেক্টেশ্যন ফ্ৰম গভৰ্ণমেণ্টৰটো লিখিছোঁ গভৰ্ণমেণ্ট শ্বুড পাছ দ্য ফাও ফৰ দ'জ আনএমপ্লয়েড পিপুল এণ্ড টু দ'জ হু আৰ নট এবল টু এফৰ্ড দেয়াৰ ডেইলি নিডছ আমি ফাৰ্ষ্টতে গভৰ্ণমেণ্টৰ ফালৰ পৰা এইটোৱে এক্সপেক্ট কৰোঁ যিবিলাক আনএমপ্লয়েড পিপুল আছে আৰু যিবিলাকে যিবিলাক পিপুল আছে ডেইলি নিডবিলাক যিবিলাকে পূৰণ কৰিব নোৱাৰে তেওঁলোকক কিছুমান ফাণ্ড দিব লাগে ফাণ্ডৰ সহায়ত মানে তেওঁলোকক ডেইলি নিডবিলাক মানে ডেইলি যিবিলাক প্ৰয়োজনীয়তা হয় প্ৰয়োজনীয় বস্তুবিলাক পোৱাত সহায় কৰিব লাগে তো এইটো গভৰ্ণমেণ্টৰ ফালৰ পৰা ফাৰ্ষ্টতে বিচাৰোঁ আফটাৰ ডেট গভৰ্ণমেণ্টে মানে বহুতো পিপুল আছে যিবিলাক এতিয়াও ফুল্লি ভেকচিনেটেড হোৱা নাই তো ফুল্লি ভেকচিনেটেড যিবিলাক পিপুল হোৱা নাই তেওঁ চবকে ভেকচিনেটেড কৰিব লাগে প্লাছ 14 years যিবিলাক সৰু সৰু কোম্পানী আছে সিহঁতক ভেকচিনেটেড কৰা নাই এতিয়ালৈকে আৰু ক'ভিড নাইণ্টিনটো সিহঁতৰ কাৰণে বেছি ভয়ংকৰ সিহঁতৰ কাৰণে বেছি ভয়ংকৰ প্লাছ আৰু যিবিলাক অল্ড পিপুল আছে সিহঁতৰ কাৰণে বেছি ভয়ংকৰ তো এনে ক্ষেত্ৰত এই সৰু সৰু যিবিলাক কোম্পানী আছে ভেকচিনেটেড কৰা নাই সিহঁতৰ কাৰণেও ভেকচিন প্ৰস্তুত কৰি উলিয়াব লাগে তো সিহঁতক কমপ্লিটলি ভেকচিনেটেড কৰিব লাগে তো সেইটো এক্সপেক্ট কৰোঁ আফটাৰ ডেট গভৰ্ণমেণ্ট শ্বুড লুক টুৱাৰ্ড এডুকেশ্যনেল ছিষ্টেম লাইক যিটো অনলাইন ক্লাছৰ ছিষ্টেম হয় বিকজ মেনি ষ্টুডেণ্ট আৰ নট এবল টু এফৰ্ড ফোন পি চি এটচেট্ৰা ফৰ অনলাইন ক্লাছেছ চ' গভৰ্ণমেণ্ট শ্বুড টেক চাম ষ্টেপ টুৱাৰ্ডছ ইট আৰু কি হয় গভৰ্ণমেণ্টে মানে যিটো অনলাইন ক্লাছৰ যিটো ছিষ্টেম উলিয়াইছে ক্লাছ সেইটোতো ঠিকেই আছে বাট এনেকুৱা ধৰণৰ কিছুমান ষ্টুডেণ্ট আছে যিবিলাকে মানে অনলাইন ক্লাছ কৰিবৰ কাৰণে লাইক মোবাইল ফোনৰ এটা প্ৰয়োজন হয় বা পি চি প্ৰয়োজন হয় তো সেই প্ৰয়োজনখিনি সিহঁতৰ ওচৰত নাই সিহঁতে সেইবিলাক এফৰ্ড কৰিব নোৱাৰে তো তেনে ক্ষেত্ৰত গভৰ্ণমেণ্টে কিছুমান ফাউণ্ড আনিব লাগে যে সেইবিলাক যিবিলাক ষ্টুডেণ্ট অনলাইন ক্লাছৰ পৰা পিছ পৰি আছে সিহঁতক ফাউণ্ডৰ সহায়ত এটা লাইক মোবাইলে দিয়ক বা অনলাইন ক্লাছ কৰিবৰ কাৰণে যাতে সিহঁতেও অনলাইন ক্লাছখিনি কৰিব পাৰে তো এইটো গভৰ্ণমেণ্টৰ ফালৰ পৰা বিচাৰোঁ আফটাৰ ডেট এক্সপেক্টেশ্যন ফ্ৰম এন জি অ'ছ যিবিলাক নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন আছে সিহঁতৰ পৰা আমি কি এক্সপেক্ট কৰোঁ আমি বিচাৰোঁ যে এন জি অ'ছ লুক ফৰৱাৰ্ড টু দ'জ পিপুল ইন ইছলাম এৰিয়া হু আৰ নট এবল টু গেট দেয়াৰ ৰাইট প্ৰভাইডেড বাই দ্য গভৰ্ণমেণ্ট লাইক গভৰ্ণমেণ্ট যিবিলাক ফাউণ্ড হয় তো বহুতো ইছলাম এৰিয়াত বহুতো এনেকুৱা মানুহ আছে যিবিলাকে মানে গভৰ্ণমেণ্টৰ যিটো ফাউণ্ড হয় ন ফাউণ্ডটো পাব লাগে সিহঁতে
আসলতে ডিজার্ভ কৰে দে ডিজার্ভ দ ফল বাট বহুত কেছত মানে পোৱা নাযায় সিহঁতে মানে সেই ফলটোৰ পৰা বহিষ্কাৰ হৈ থাকে তো তেনে ক্ষেত্ৰত কি হয় এন জি অ' এন জি অ'বিলাকে সেই শ্লেম এৰিয়াত গৈ পিনি যে এটা ছাৰ্ভে কৰিব লাগে যে কোনে কোনে গভৰ্ণমেণ্টৰ কি কি পাইছে কি কি নাই পোৱা আৰু যিবিলাকে পোৱা নাই তেওঁলোকক সেই ফাউণ্ডটোত দিয়াবৰ ব্যৱস্থা কৰিব লাগে তো এইটো আমি এন জি অ' ফালৰ পৰা মেইনকৈ এইটো বস্তু আমি এক্সপেক্ট কৰোঁ আফটাৰ এক্সপেক্টেশ্যন ফ্ৰম ইউথ এক্সপেক্টেশ্যন ফ্ৰম ইউথত আমি ইউথে কি কৰিব পাৰে তো সেই বিষয়ে কৈছোঁ প্লাছ এটা টেকনিকেল এক্সপেক্টেশ্যন ফ্ৰম এন জি অ'ছ চৰি এক্সপেক্টেশ্যন ফ্ৰম এডুকেশ্যনেল ইনষ্টিটিউট তো এডুকেশ্যনেল ইনষ্টিটিউটত কি হয় দে শ্বুড ফৰৱাৰ্ড টু চেনিটাইজ দ্য ইনষ্টিটিউট এণ্ড শ্বুড মেক মেণ্ডেটৰী ৱেৰিং মাস্ক এণ্ড মেইনটেইন ওৱান মিটাৰ ডিষ্টেঞ্চ উইথ টেকিং অফলাইন ক্লাছেছ অফলাইন ক্লাছেছ যেতিয়া সিহঁতে ইনষ্টিটিউটৰ ফালৰ পৰা লোৱা হয় তো সেই সময়ত আমি বিচাৰোঁ যে অফলাইন ক্লাছ লোৱাৰ আগতেই তেওঁলোকে তেওঁলোকৰ যিটো ইনষ্টিটিউটখন হয় ফুল্লি চেনিটাইজ কৰে প্লাছ অফলাইন ক্লাছ লোৱাৰ সময়ত যিটো ক্লাছৰ টাইমত ওৱান মিটাৰ ডিষ্টেঞ্চটো মেইনটেইন কৰিব লাগে প্লাছ ষ্টুডেণ্টবিলাকে মাস্ক পিন্ধি আহিব লাগে সেইটো কম্পালচৰি কৰিব লাগে প্লাছ ক্লাছৰুমত সোমোৱাৰ আগত ষ্টুডেণ্টবিলাক যে চেনিটাইজাৰ ইউজ কৰিব লাগে তো এইকেইটা কাম ইনষ্টিটিউটৰ ফালৰ পৰা কৰিব লাগে আমি এইটো বস্তু ইনষ্টিটিউটৰ ফালৰ পৰা এক্সপেক্ট কৰোঁ আফটাৰ দেট এক্সপেক্টেশ্যন ফ্ৰম ইউথ উই এজ এ ইউথ ডিমাণ্ড ফৰ এ ফৰ নট লকডাউন যিহেতু মানে যেতিয়া এইটো নতুন ফেজ আহিছে অমিক্ৰন তো ইয়াত কি হয় এইটো ইমানো বেছি ভয়ংকৰ নহয় ক'ভিড নাইণ্টিনৰ পৰা ইয়াত ইমান পৰিমাণে ডেথ হোৱা দেখা পোৱা নাই তো সেইকাৰণে আমি লকডাউন হ'ব নালাগে এইটো বিচাৰোঁ এণ্ড টেক চাম ষ্টেপ ফৰ পাব্লিক গেডাৰিং এণ্ড টু ৰেগুলাৰলি চেক ইফ দ্য পিপলচ আৰ ফুলি ভেকচিনেটেড অৰ নট তো আমি বিচাৰোঁ যে পাব্লিকবিলাক ক'তো থুপ খাই থাকিব নালাগে তাৰ বাবে গভৰ্ণমেণ্টে কিছুমান ৰুল লওক লকডাউনৰ পৰিৱৰ্তে তেওঁলোকে এনেকুৱা কিছুমান কাম কৰক যাতে যিবিলাক ফুলি ভেকচিনেটেড হোৱা নাই তো ভেকচিনেটেড কৰাৰ ব্যৱস্থা কৰক প্লাছ মানুহবিলাক থুপ খাই থাকিব নিদিয়ক দোকান বজাৰবিলাকত ইমান বেছি ভিৰ হ'ব নালাগে মলবিলাকত ইমান বেছি ভিৰ কৰিব নালাগে ভিৰ কৰিলেও মলবিলাকত সোমোৱাৰ আগত ক'ভিডৰ টেষ্ট কৰক বা চেনিটাইজাৰ ব্যৱস্থা কৰক তো এনেকুৱা কিছুমান কাম কৰক যাতে লকডাউনৰ সলনি বেলেগ এটা ষ্টেপ তেওঁলোকে মানে বেলেগ এটা ষ্টেপ তেওঁলোকে ফুল লকডাউন নালাগে ফুল লকডাউনৰ সলনি তেওঁলোকে আন কিবা এটা ষ্টেপ বিচাৰি লওক তো এইটো বিচাৰক আৰু ইমানখিনি আহিছে